নমস্কাৰ। আজি এটা ইম্পৰ্টেণ্ট টপিক লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ, যিটো নেকি আছে নেচাৰ আৰু নাৰ্চাৰ। নেচাৰ আৰু নাৰ্চাৰ মানে এটা আনটো পৰিপূৰক। দুইটা দেখাত একে লাগে, কিন্তু ইয়াৰ মিনিংবিলাক বেলেগ বেলেগ। নেচাৰ যিটো নেকি প্ৰকৃতিক বুজায়। প্ৰকৃতি মানে এজন শিশুৰ যিটো নেকি এটা কেৰেক্টাৰিষ্টিকক বুজায়, তেওঁ কেনেকুৱা বিহেভ, কেনেকুৱা এটা গঠন, ষ্ট্ৰাকচাৰ, এই সকলোবোৰ বুজায়। কিন্তু প্ৰতিপালন হৈছে নেকি সেই শিশুটো কেনেদৰে আমি সৰুৰ পৰা তাক কেনেদৰে সুচাৰুৰূপে তাক মানে প্ৰতিপালন কৰিছোঁ, তাক সময়মতে খোৱা বোৱা, সময়মতে খেলা ধূলা, বিভিন্ন দিশবিলাকৰ কেনেদৰে চোৱা চিতা হৈছে, কেনেকৈ এটা সুস্থ পৰিৱেশৰ মাজত তাক আমি ডাঙৰ দীঘল কৰিছোঁ, সেইটোক মানে এই নাৰ্চাৰে বুজায়। নাৰ্চাৰ মানে প্ৰতিপালন কৰা। যিহেতু আমি নাৰ্চাৰ বুলি কোৱাৰ লগে লগে আমি জানিয়ে জানো এতিয়া শুশ্ৰূষাৰ লগত জড়িত, সেইটো পৰা মানে কি নাৰ্চাৰ শব্দটো আহিছে। নাৰ্চাৰ মানে মোৰ ইয়াত দিয়া আছে নাৰ্চাৰ আৰু নেচাৰৰ সম্পূৰ্ণ হেৰিটো। নেচাৰ কাক বোলে, নাৰ্চাৰ কাক বোলে। নেচাৰে মানে এজন শিশু বা মানুহৰ দেহৰ অৱয়ব, মানুহজনৰ গঠন, শাৰীৰিক চকুৰ কালাৰ, চুলি কেনেকুৱা, এই নেচাৰটো মানে জেনেটিক হ'ব পাৰে, মানে বংশগত কাৰণ হ'ব পাৰে। মানে যেনেকৈ এজন দেউতাকৰ যদি চুলিখিনি ক'লা থাকে, তেওঁ পুতেকৰ বা জীয়েকৰ চুলি ক'লা হোৱাৰ সম্ভাৱনা বেছি। কিন্তু প্ৰতিপালনটো হৈছে আমি যদি সেই ক'লা চুলিখিনি যদি আমি ৰঙা কৰিব বিচাৰোঁ, তেতিয়া আমি তাক নিশ্চয় কিবা কিবি পাউডাৰ ইউজ কৰিব পাৰোঁ বা কালাৰ মেট ইউজ কৰিব পাৰোঁ। সেইটো হৈছে প্ৰতিপালন। আমি চুলিখিনিক কৰা প্ৰতিপালনক বুজায়। ইয়াৰ মই ধুনীয়াকৈ লিখি দিয়া আছে নেচাৰৰ নাৰ্চাৰৰ কাক বোলে। ইয়াৰ অলপ ডিফাৰেঞ্চ দি থোৱা আছে, আৰু ইয়াৰ প্ৰকৃতিয়ে আৰু প্ৰতিপালনৰ যিবোৰ নেকি বংশগত কাৰক আৰু পাৰিৱেশিক কাৰকৰ ওপৰত ধুনীয়াকৈ দিয়া আছে। ভাল লাগিলে শ্বেয়াৰ কৰিব। ধন্যবাদ।